নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কালি বন্ধৰ দিনটো ভালে ভালে গ'লনে এতিয়া কোৱাচোন কালি যে বন্ধ আছিল কালি কি বাৰ আছিল বঢ়িয়া আজি কি বাৰ পাৰিছা কাইলৈ কি বাৰ হ'ব বৰ ভাল পাৰিছা দেই পৰহিলৈ কি বাৰ হ'ব বৰ ভাল আহাচোন আজি তোমালোকৰ গণিত পাঠ্যপুথিৰ 13 নম্বৰ পাঠ সময় পাঠটি আলোচনা কৰোঁ অসমীয়া বাৰৰ নাম মনত পেলাওঁ আহা দেও সোম মঙল বুধ বৃহস্পতি শুক্ৰ আৰু শনি 7 দিনে এসপ্তাহ হয় এতিয়া এই কেলেণ্ডাৰখনলৈ মন কৰাচোন ইয়াতে বাওঁফালে দেও সোম মঙল বুধ এনেকৈ বাৰবোৰৰ নাম দিয়া আছে আৰু সোঁফালে 1 2 3 এনেকৈ তাৰিখবোৰ দিয়া আছে আমি কেলেণ্ডাৰখনত চাই কম দেওবাৰৰ পিছত কি বাৰ আহে সোমবাৰ বুধবাৰৰ আগৰ বাৰটো কি মঙলবাৰ সপ্তাহৰ প্ৰথম দিনটো কি বাৰ দেওবাৰ সপ্তাহৰ শেষ দিনটো কি বাৰ শনিবাৰ তোমালোকৰ ঘৰত বাৰু কেলেণ্ডাৰ আছেনে আমাৰ বিদ্যালয়ত এইখন আছে এই কেলেণ্ডাৰখনত কোন মাহত কিমান দিন চাওঁ আহা জানুৱাৰী মাহত আমি চালে দেখোঁ যে ইয়াতে 31 দিন আছে তো আমি জানিলোঁ জানুৱাৰী মাহত 31 দিন ফেব্ৰুৱাৰী মাহত 28 দিন মাৰ্চ 31 দিন এপ্ৰিল 30 দিন মে 31 দিন জুন 30 দিন জুলাই 31 দিন আগষ্ট 31 দিন সেপ্টেম্বৰ 30 দিন অক্টোবৰ 31 দিন নৱেম্বৰ 30 দিন আৰু ডিচেম্বৰ 31 দিন এইবাৰ 30 দিন থকা মাহকেইটা বিচাৰি উলিয়াওঁ আহা এপ্ৰিল জুন সেপ্টেম্বৰ আৰু নৱেম্বৰ 31 দিন থকা মাহকেইটা বিচাৰি উলিয়াওঁ আহা জানুৱাৰী মাৰ্চ মে জুলাই আগষ্ট অক্টোবৰ আৰু ডিচেম্বৰ কোন মাহত আটাইতকৈ কম দিন আছে বিচাৰো আহা ফেব্ৰুৱাৰী মাহত 28 দিন আছে ইংৰাজী বছৰৰ প্ৰথম মাহটো হ'ল
জানুৱাৰী। ইংৰাজী বছৰৰ শেষৰ মাহটো হ'ল ডিচেম্বৰ। এতিয়া আমি অসমীয়া 12 মাহৰ নাম জানো আহা। বহাগ, জেঠ, আহাৰ, শাওণ, ভাদ, আহিন, কাতি, আঘোণ, পুহ, মাঘ, ফাগুন আৰু চ'ত। অসমীয়া 12 মাহৰ প্ৰথম মাহটোৰ নাম হ'ল বহাগ। অসমীয়া 12 মাহৰ শেষ মাহটোৰ নাম হ'ল চ'ত। এই চকৰিটো ভালদৰে চাওঁ আহা। ইয়াত এটা ইংৰাজী মাহত কি কি অসমীয়া মাহ পৰে দিয়া আছে। মে' মাহত বহাগ, জেঠ। জুনত জেঠ, আহাৰ। জুলাইত আহাৰ, শাওণ। আগষ্টত শাওণ, ভাদ। ছেপ্টেম্বৰত ভাদ, আহিন। অক্টোবৰত আহিন, কাতি। নৱেম্বৰত কাতি, আঘোণ। ডিচেম্বৰত আঘোণ, পুহ। জানুৱাৰীত পুহ, মাঘ। ফেব্ৰুৱাৰীত মাঘ, ফাগুন। মাৰ্চত ফাগুন, চ'ত আৰু এপ্ৰিল মাহত চ'ত, বহাগ মাহ পৰে। আমি বুজিলোঁ প্ৰতিটো ইংৰাজী মাহত দুটাকৈ অসমীয়া মাহ পৰে। জুলাই মাহত কি কি অসমীয়া মাহ পৰে বিচাৰি চাওঁ আহা। আহাৰ, শাওণ। চ'ত, বহাগত কি ইংৰাজী মাহ পৰে বিচাৰি চাওঁ আহা। এপ্ৰিল। ডিচেম্বৰত কি কি অসমীয়া মাহ পৰে বিচাৰি চাওঁ আহা। আঘোণ, পুহ। ফাগুন, চ'ত মাহত কি ইংৰাজী মাহ পৰে বিচাৰি চাওঁ আহা। মাৰ্চ। এই তালিকাখনলৈ মন কৰাচোন। এইখন তোমালোকৰ 2য় শ্ৰেণীৰ দৈনিক পাঠদান সময়সূচী। তালিকাখনৰ বাওঁফালে সোম, মঙ্গল, বুধ, বৃহস্পতি ওপৰৰ পৰা তললৈকে বাৰবোৰ আছে আৰু পথালিকৈ প্ৰথম, দ্বিতীয়, তৃতীয়, চতুৰ্থ, পঞ্চম আৰু ষষ্ঠ পিৰিয়ড ভগোৱা আছে। সোমবাৰে প্ৰথম পিৰিয়ডত গণিত, দ্বিতীয় পিৰিয়ডত ভাষা, তৃতীয় পিৰিয়ডত ইংৰাজী, চতুৰ্থ পিৰিয়ডত স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা, পঞ্চম পিৰিয়ডত ভাষা আৰু ষষ্ঠ পিৰিয়ডত কলা শিক্ষা আছে। তালিকাখন চাই স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা কি কি বাৰত আছে বিচাৰি উলিয়াওঁ আহা। সোমবাৰে চতুৰ্থ পিৰিয়ডত, মঙ্গলবাৰে চতুৰ্থ পিৰিয়ডত, বুধবাৰে চতুৰ্থ পিৰিয়ডত, বৃহস্পতিবাৰে ষষ্ঠ পিৰিয়ডত, শুক্ৰবাৰে চতুৰ্থ পিৰিয়ডত আৰু শনিবাৰে চতুৰ্থ পিৰিয়ডত স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা আছে। বুধবাৰে পঞ্চম পিৰিয়ডত কি বিষয় আছে বিচাৰি উলিয়াওঁ আহা। প্ৰথমে আমি বাওঁফালে বুধবাৰটো বাছি উলিয়াওঁ। প্ৰথম, দ্বিতীয়, তৃতীয় তেনেকৈ ক্ৰমান্বয়ে সোঁফাললৈ গৈ পঞ্চম পিৰিয়ডত কলা শিক্ষা বিচাৰি পাওঁ। ভাষা কোন বাৰত ষষ্ঠ পিৰিয়ডত আছে বিচাৰি উলিয়াওঁ আহা। ষষ্ঠ পিৰিয়ডত ভাষা বিচাৰি মঙ্গলবাৰে পাওঁ। গণিত কোন বাৰত পঞ্চম পিৰিয়ডত আছে।
পঞ্চম পিৰিয়ডত গণিত বিচাৰিলে শুক্ৰবাৰে পাওঁ। তোমালোকৰ পুথিভঁৰালৰ বাবে পিৰিয়ড আছেনে? যদি আছে, কি বাৰত আছে? গোটেই তালিকাখন বিচাৰিলে আমি পুথিভঁৰালৰ পিৰিয়ড বিচাৰি নাপাওঁ। ছাত্ৰ-ছাত্ৰীসকল, আজিৰ পাঠটি ইমানতে শেষ হ'ল। এতিয়া আমি আজি কি জানিলোঁ আকৌ এবাৰ চাওঁ আহা। অসমীয়া বাৰৰ নাম কেলেণ্ডাৰত চাব জানিলোঁ। ইংৰাজী মাহবোৰৰ নাম আৰু মাহবোৰত কিমানকৈ দিন থাকে জানিলোঁ। অসমীয়া 12 মাহৰ নাম জানিলোঁ। এটা ইংৰাজী মাহত কি অসমীয়া মাহ পৰে জানিলোঁ। দৈনিক সময়সূচীৰ বাৰ চাই পিৰিয়ড চিনাক্ত কৰিবলৈ জানিলোঁ। তোমালোকে ঘৰত পাঠটি ভালদৰে পঢ়িবা। পুনৰ নমস্কাৰ জনাই পাঠটি ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।